Hello everyone, welcome back to my channel. Hello my all viewers, aji ami ehisu ekhon bialoi bia khon amar nijor ghorore mu jethi lora bia ei phale sauk amar koinai pani khai ase ar ekdom pura kothat busy hokolu manhu sob bohi ase family members bor ami first member ahisu first member home jetika ghoror bia dadar bia to first member to home diaksun তাছত এফালে সাকসুন পিছফালে এফালে এফালে কোন এই দুটা চিনাকি চিনাকি লাগিছেনে পোৱালি দুটা একদম ভৰি চৰি উঠে বাপৰে বহিমে আৰু মানে বিয়াত আহিছোঁ আৰু খাম ঠিকছে তাৰপিছত এফালে চকী পূৰা খালি আৰু এইবোৰ চব আমাৰ ঘৰৰে মানুহ হয় এফালে পকৰি আছে তাৰপিছত এয়া বহি আছে এয়া চাক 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 কেৰা কেৰিকে চাইছে এফালে এফালে লাজে লাগিছেনে কি লাগিছে একদম মিচিং মাছা খাহি কেমেৰাটো অনাৰ লগে লগে একদম সব মানুহবোৰ মুড চেঞ্জ হৈ যায় কইনে ভাবিছে কি কৰি আছে এইবোৰ এইবোৰ আমি আমি আমিবোৰ সব বহি আছোঁ একদম পূৰা এইফালে আমাৰ মামাজী কেমেৰামেন হৈ গৈছে মামাজী একদম ভাবিছা মই নিজকে কিয় নেদেখাম দেখাম এই মানে মানে লাহেকৈ এতিয়া ওপৰলৈ আহি গ'লোঁ খোৱাৰ আইটেমৰ দাদাহঁতে একদম লাষ্ট টেণ্ট হাউচৰ দাদাবোৰ বহি আছে এয়া চাওক একদম খালি পুৰা মানুহ নাই এতিয়া ফাৰ্ষ্ট টাইম যেতিয়া আমি আহি খাই বৈ ল'লোঁ খাই বৈ লৈ মই দেখুৱাই আছোঁ এইবোৰ মিঠাই দৈ আছে এইফালে আৰু এইফালে আইটেমবোৰ আইটেমত বহুত কিবাকিবি আছে আৰু 10-15 বিধমান আইটেম আছে সকলোবোৰ খালোঁ অলপ অলপকৈ তাৰপিছত এইফালে দাদাগৰে মোবাইল টিপি বহি আছে আৰু এই কৰ্ণাৰত যে সেইটো ভাত বনোৱা ৰুম হয় সেইটো কিটচেন হয় তাৰপিছত এতিয়া মই তললৈ যাম আৰু মানুহ পূৰা খালি চাই লওক এয়াই এইজন এইফালে দৰা হয় দাদা দৌৰি আছে কিয় মই পিছ পিছে গৈ আছোঁ মানে দাদাৰ ফোন এটা আহিছে লগৰবোৰ আহি আছে বোলে চ' তললৈ মানে গৈ আছে আৰু ময়ো যাওঁ ৰ'বচোন কোন কোন আহিছে চাওঁ তলত কিমান মানুহ ভৰ্তি হ'ল বা চিৰি নামি আছোঁ পাই গ'লোঁ অঁ অলপ অলপ বাঢ়িল মেম্বাৰবোৰ এইফালে এইফালে অ' এইবোৰ কাৰণে মানে দৌৰি দৌৰি আহিছে এইফালে এয়া দাদাৰ অফিচৰ লগৰ হয় একদম ফটো উঠাত ব্যস্ত পূৰা দৰা কইনাৰ লগত এইফালে আমাৰ ডি এছ এল আৰ দাদা এইজন কেমেৰামেন হে গাইজ এতিয়া ইভিনিং টাইম হৈছে চ' ওপৰৰ মানুহ চাব আহিছোঁ কিমান মানুহ হৈছে এয়া চাওক পূৰা লাইন পাতি পাতি খাবলৈ বহি গৈছে মানুহ আহিছে গৈছে কেৱল মানুহ বিয়া বুলি ক'লেতো আৰু মানুহ অহা যোৱাই আৰু তাৰপিছত এইফালে এটা ৰুম আছে ৰুমত আমাৰ মা বহি গৈছে এয়া মায়ে কৈছে কি কৰি আছোঁ মই কৈছোঁ ভিডিঅ' কৰি আছোঁ মোৰনো কি বেলেগ কাম আৰু ওপৰ তল চামথিং মাৰি মাৰি ভিডিঅ' বনোৱা কাম খুৱাই খাই আছে চোৱাই চাই আছে লোৱাই লৈ আছে পূৰা তলমুৱা হয় কিছুমানে পূৰা ঠিকছে খায়ে আছে কিছুমানে আনি আছে খাই আছে দাদাহঁতে দি আছে এইফালে ৰুটি বনাই আছে চবেই নিজৰ নিজৰ কামত বিজি চকী খালী নোহোৱাই গৈছে পূৰা থিয় হৈ হৈ খাইছে এইফালে চাওকচোন এইকেইজন ভাইটিকেইজনে একদম গেটৰ সন্মুখত থিয় হৈ হৈ একদম ৰুটি টানি আছে অৱশেষত ঘূৰি ঘূৰি ভিডিঅ' বনাই বনাই কইনা মানে বৰ কাষত বহি গ'লোঁ মাই অল ভিউৱাৰ্ছ থেংক ইউ চ' মাছ